নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ভিডিঅ'লৈ। এই মুহূৰ্তত লৈ অহা হৈছে শিক্ষা খণ্ডৰ এটা গুৰুত্বপূৰ্ণ খবৰ। এইখিনিতে এটা অনুৰোধ, বৰ্তমানলৈকে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিবলৈ নাপাহৰিব। আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। পলমকৈ অহা বাবে সকিয়নি পোৱা শিক্ষকে গুলিয়ালে প্ৰধান শিক্ষকক। উত্তৰ প্ৰদেশৰ এটাহৰ এখন চৰকাৰী বিদ্যালয়ত প্ৰধান শিক্ষকক গুলিওৱাৰ চেষ্টা চলালে এগৰাকী সহকাৰী শিক্ষকে। বিদ্যালয়লৈ পলমকৈ অহাৰ বাবে শিক্ষকজনক জবাবদিহি কৰাৰ পাছতে অনুজ্ঞাপত্ৰ থকা এটা পিষ্টলেৰে প্ৰধান শিক্ষকলৈ উদ্দেশ্যি গুলীচালনা কৰে শিক্ষকজনে। অৱশ্যে এই ঘটনাত প্ৰধান শিক্ষকজন কথমপি ৰক্ষা পৰে। মঙলবাৰে সংঘটিত এই ঘটনাত কেন্দ্ৰ কৰি দ্ৰিগেন্দ্ৰ প্ৰতাপ সিংহ নামৰ শিক্ষকজনক নিলম্বন কৰা হয়। অভিযোগ অনুসৰি এই শিক্ষকজন প্ৰায়েই বিদ্যালয়ত উপস্থিত নাথাকে। অনিয়মীয়া শিক্ষকজনে বিদ্যালয়ত উপস্থিত হৈ অনুপস্থিত থকা দিনটো স্বাক্ষৰ কৰি নিজৰ উপস্থিতি নিশ্চিত কৰে। সেয়েহে উত্তৰ প্ৰদেশৰ শিক্ষা বিভাগে এই শিক্ষকজনক নিলম্বন কৰে। ধন্যবাদ।